Hello student, welcome to ND Education. আজি এই ভিডিঅ'টিৰ দ্বাৰা মই যি আনন্দৰাম borooah তাৰ বাবে কেনেকৈ এপ্লাই কৰিব লাগিব বা বেংক একাউণ্ট ডিটেইলছ কিদৰে দিব লাগিব সকলোবোৰ প্ৰচেছ ষ্টেপ বাই ষ্টেপ এ টু জেড সকলোখিনি দেখুৱাবলৈ যত্ন কৰিম। সো ভিডিঅ'টো এণ্ডলৈ চাব এণ্ড লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। প্ৰথমতে আপোনালোকে ক্ৰমৰ দৰে যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰি তাত sebaonline.info বুলি সাৰ্চ কৰি ল'ব। ওকে, তাৰ পাছত আপোনালোকৰ সন্মুখত এনেকুৱা এখন এণ্টাৰপ্ৰাইজ ওপেন হ'ব য'ত ইয়াত আপোনালোকে দেখিবলৈ পাইছে যে ইয়াত এটা লিংক আছে য'ত লিখা আছে যে সাবমিশন অফ বেংক একাউণ্ট ডিটেইলছ অফ কেণ্ডিডেটছ হু হেভ পাছড HSLC AHM এক্সামিনেশ্যন 2022 সিকিউৰিং ষ্টাৰ এণ্ড ডিষ্টিংশ্যন মাৰ্কছ। এই লিংকটোত আপোনালোকে ধুনীয়াকৈ ক্লিক কৰি দিব। ওকে, ইয়াৰ পিছত কিছু ডিটেইলছ আপোনালোকৰ সন্মুখত আহিব আৰু সেইখিনি ভালদৰে পঢ়ি ল'ব। আৰু ইয়াত লিখা আছে যে যিটো বেংক একাউণ্ট হ'ব সেইটো ষ্টুডেণ্টজনৰ নিজা হ'ব লাগিব, যদি অন্য কাৰোবাৰ হয় সেইটো একচেপ্ট কৰা নহ'ব। ওকে, আৰু এই বেংক পাছবুকটো স্কেন কৰি কিনে শুদ্ধকৈ PDF ফৰ্মেটত আপলোড কৰিব লাগিব আৰু PDFটোত 200 KBৰ ওপৰত হ'ব নালাগিব। ওকে ষ্টুডেণ্ট, এতিয়া কথা হ'ল যে তোমালোকে কিদৰে বেংক পাছবুকটো শুদ্ধকৈ PDF ফৰ্মেটত বনাই ল'বা আৰু সেইখনটো কম্প্ৰেছ কৰিবা। সেইটোৰ বাবে মই অলৰেডি এটা ভিডিঅ' বনাই থৈছোঁ, ডেছক্ৰিপশ্যনত লিংক আছে, ভিডিঅ'টো ফাৰ্ষ্ট চাই লোৱা আৰু সেইদৰে PDFখন বনাই ল'বা। ওকে, ইয়াৰ পিছত আপোনালোকে লগইন য'ত লিখা আছে লগইনত গৈ কিনে শুদ্ধকৈ আপোনাৰ ৰোল নাম্বাৰ, ডেট অফ বাৰ্থ এই সকলোবোৰ এণ্টাৰ কৰি লগইনত ক্লিক কৰি দিবা। ওকে, আৰু যদি লগইন কৰাত কোনোবাৰ কিবা প্ৰব্লেম হৈছে মোক কমেণ্ট কৰি জনাবা আৰু মই উত্তৰ দিবলৈ যত্ন কৰিম। ইয়াৰ পিছত লগইন কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা এখন পেজ অ'পেন হ'ব। ওকে, য'ত আপোনালোকে বেংকৰ ডিটেইলছ কিছু আপলোড কৰিব লাগিব, লগতে আপোনালোকৰ ফোন নাম্বাৰ, ইমেইল এড্ৰেছ আদি দিব লাগিব আৰু ইয়াত বেংকৰ IFSC কোড বা একাউণ্ট নাম্বাৰ এইবোৰ দি কিনে ভালকৈ শুদ্ধকৈ দি ল'ব। ইয়াৰ পিছত মই কোৱাৰ দৰে বেংক একাউণ্টৰ যিখন পাছবুক সেই পাছবুকখন শুদ্ধকৈ PDF ফৰ্মেটত বনাই লোৱা সেইখন ইয়াত আপলোড কৰি দিব। ওকে, সকলোবোৰ ডিটেইলছ শুদ্ধকৈ দিয়াৰ পিছত তোমালোকে ইয়াত তলত থকা যিটো কণ্টিনিউত ক্লিক কৰি কিনে অ'কে কৰি দিবা। ওকে, ইয়াৰ পিছত তোমালোকৰ আগত ধুনীয়াকৈ গোটেইখিনি ডিটেইলছ আৰু এবাৰ আহি যাব। কিবা যদি ভুল আছে দেন বেক অপশ্যনটোত টিপি কিনে সেইখিনি শুদ্ধ কৰি ল'বা আৰু যদি সকলোবোৰ ডিটেইলছ শুদ্ধ আছে দেন পুনৰ ইয়াত ছাবমিট কৰি দিবা আৰু ছাবমিট কৰি অ'কে কৰি দিবা। ওকে, এনেদৰে আপোনালোকৰ যি প্ৰচেছ সেই প্ৰচেছখিনি সম্পূৰ্ণ